ক'ৰবাত কিবা কিবি কৰি আবেলি ঘূৰি আহিল মই তাইক বাইদেউ বুলিয়ে মাতিছিলো বয়সত বৰ ধুনীয়াও আৰু আছে ডাঙৰ ডাঙৰ বুকুৰ দুটা দেখিলেই পিটিকিব বৰ ডাঙৰ আছিল তাইৰ অন্ত বাহবোৰ যেতিয়াই ধুই বেলকনিত শুকাইছিল সেয়া দেখিয়েই তাইৰ বুকুৰ দুটাৰ আকাৰৰ কথা অনুমান কৰিছিলো তাইৰ অংগী ভংগী দেখিলে তাইক বেয়া ছোৱালী যেন লাগে মোক কিন্তু তাই কি কৰে সেয়া আমাক কোনোদিনে জানিব দিয়া নাছিল ভনীয়েকৰ বয়স প্ৰায় বাইশ বছৰমানেই হ'ব নাম তাইৰ পৰি গাখীৰৰ দৰে বগা আছিল তাই বাঢ়ি অহা জোঙা জোঙা বুকুৰ বগৰী দুটা দেখিলেই কামুৰিব মন গৈছিলো তাই বৰ সুন্দৰ আছিল আৰু সৰু কাপোৰবোৰ বেছিকৈ পিন্ধিছিল মোক বৰ দাদা বুলি মাপে ময়ো তাইক ভনী বুলিয়েই মাতোঁ যদিও ভনীয়েক বায়েক দুইজনীক একেলগে বিচনাত বগৰাই বৰাই দিবলৈহে মন হ'ল তাইক প্ৰথম দিনা দেখাৰ পৰা ৰাতি ৰাতি তাইৰ কথা ভাবি হাততে কামটো কৰিছিলোঁ আৰু এদিন হেঁপাহ পলুৱাই দিবলৈ মনতে আশা পুহি ৰাখিছিলোঁ তাই যেতিয়া কলেজলৈ যায় মই প্ৰায়ে তাইৰ বাহিৰত শুকাবলৈ দি থোৱা কাপোৰবোৰ আনি হাতেৰে মুচি মেলি পানীবোৰ লগাই আকৌ শুকাবলৈ দি থৈছিলোঁ এদিন চান্দে আছিল ঘৰলৈ আহি গা ধুই কাপোৰবোৰ আনিবলৈ গ'ল তাই মই চাদৰ পৰাই তাইক চাই আছিলো হঠাৎ পেণ্টখনত হাত দি দেখিলে কিবা লাগি আছে তাই বহু সময় চাই থাকি এবাৰ শুঙিও চালে তথাপি যেন ধৰিব পৰা নাই এয়া কি আকৌ এবাৰ শুঙি চাই তাই মিচিকিয়াই হাঁহিলে আৰু পেণ্টটো চিলিকি দিলে এইবোৰ দেখি মই বৰ উত্তেজিত হৈছিলোঁ আৰু তাইক দিবলৈ পাগল হৈ পৰিছিলো তেতিয়াৰ পৰাই ভাবি আছিলোঁ তাইক কেনেকৈ মজা দিয়া যায় ভাবি ভাবি হাত মাৰি দিনবোৰে চাকৰিৰ কামত পপচি কিছুদিনৰ বাবে বাহিৰলৈ গৈছিল তেতিয়া ঘৰত মই অকলে লগত ভাড়া থকা সেই দুই ছোৱালী ডাঙৰজনীয়েও মোক সদায় কৈ যায় অকণ অকণমান চাবাচোন মোৰ আহোঁতে পলম হ'ব তোমাৰ পকচি ঘৰত নাই পাৰিলে একেলগে থাকিবা মইতো নোখ'ব আপুনি চিন্তা কৰিব নালাগে মই আছো নহয় তাই ওলাই গ'ল মই মনে মনে ভাবিলোঁ বহুদিনৰ আশা পূৰণ কৰা ৰাতি সোমালি খোজোঁ এইবাৰ তাইক মানে পঢ়ি দিমেই দিম কিন্তু কেনেকৈ ভাবি ভাবি মোৰ মনৰ চিন্তা আৰম্ভ হ'ল দুপৰীয়া ড্ৰয়িং ৰুমত চোফাত বাগৰি মোবাইলত গেম খেলি আছিলোঁ তেতিয়াই মৰি সোমাই আহিল দাদা কি খেলিছা মোকো এবাৰ দিয়াচোন মই কলো তুমি পাৰিবা জানো তাই ক'লে পাৰিম দিয়া আৰু মোৰ মূৰৰ কাষতে বহিল মই দি দিলো তাইক মোৰ মোবাইলটো পিন্ধি আহিছিল তাইৰ ভৰি দুখন একেবাৰে কলাফুল দেখুৱাই পিন্ধিছিল মোৰডাল ধৰফৰাব ধৰিলে নহয় মই আৰু ওচৰ চাপি তাইৰ পিঠিত হাত থৈ গেমটো শিকাই দি আছিলো তাই নজনাকৈয়ে মই তাইৰ আঁঠুৰ পৰা ওপৰলৈ টোপাৰ মাত হাত ফুৰালো তাই চাগে মোৰ ধান্দা কি গম পাইছিল মোবাইলটো মোক দি যাওঁ বুলি কৈ ওলাই গ'ল মই আৰু কণ্ট্ৰল কৰিব পৰা নাই এনে লাগিছে যেন জোৰ কৰি হ'লেও তাইক এবাৰ সৰু নেকি বহুত কষ্ট কৰি নিজক চম্ভালিলোঁ নেক্সট ডে তাই যেতিয়া কলেজৰ পৰা অহাৰ সময় হ'ল মই বাথৰুমত সোমাই অ'পেন হৈ গা ধুব ধৰিলোঁ আৰু দৰ্জাখনো লগ কৰা নাছিলোঁ তাই আহি দৰ্জাখন খুলিলে আৰু মোক দেখিলে মোৰডাল পুৰা থিয় হৈ আছিল লাজ পাই তাই ভিতৰলৈ দৌৰ দিলে মই গা ধুই ওলাই আহিলোঁ তাই বাথৰুমত সোমাল অলপ পিছত মই তাইৰ ৰুমলৈ গ'লোঁ আৰু তাইৰ ওচৰতে বহি চৰি পলোঁ তাই একো নজনাৰ দৰে কিয় বুলি সুধিলে মই ক'লো তেতিয়াৰ ঘটনাটোৰ বাবে তাই একো নকৈ অ'কে বুলি ক'লে মই আকৌ ক'লোঁ তোমাক কথা এটা ক'বলৈ আছিল তাই ক'লে কি কথা মই ক'লো পিছত কওঁ মোৰ ৰুমলৈ আহিবা তাইও ঠিক আছে বুলি কোৱাত মই ওলাই আহিলোঁ সন্ধিয়া মই অহাৰ পাছত তাই অহাৰ আশাতে মই ভিডিঅ' চাই আছিলোঁ সেই বেয়া ভিডিঅ'বিলাক পিছফালৰ পৰা কাৰোবাক অহা যেন লাগিল মই ভাবিলোঁ কৰি আহিছে ভালেই হ'ল আজি এৰাক মাই মই পেনৰ চেণ্ট খুলি বেঙেনাডাল উলিয়াই দিলোঁ আৰু লাহে লাহে ভিডিঅ' চাই চাই হিলাই থাকিলোঁ অলপ পিছতে মোৰ কান্ধত তাই হাত দিলে আৰু ক'লে ভাইটি তুমি এইবোৰ কি কৰিছা মই জঁপিয়াই বহাৰ পৰা উঠি দেখোঁ অনিয়াক নহয় একচুৱেলি বায়েকে আহিছে মই দুহাতেৰে বেঙেনাডাল ঢাকি ধৰি কলো আপুনি ইয়াক তাই অলপো সন্তোষ্ট কৰি ক'লে তুমি কিয় বেয়া পাইছা নেকি মই কলো নাই নহয় মানে কৈ থাকোঁতে তাই ক'লে একো নহয় দিয়া ডেকা ল'ৰা এইবোৰ সাধাৰণ কথা চাওঁ কিমান ডাঙৰ হৈছে এইবুলি কৈ মোৰ হাত দুখন আঁতৰাই দিলো মোৰ সাত ইঞ্চিৰ ডাল নিৰ্লজৰ দৰে তাইৰ আগত ওলাই পৰিল তাইও ক'লে ৱা ইমান ডাঙৰ বুলি কৈ মোৰ মুখৰ পিনে চাই নিচিকাই হাঁহিলে আৰু মই বহা চকীখন সন্মুখতে সাউলি লাহে লাহে হাতেৰে মোৰডাল অগা পিছা তাই কৰিব ধৰিলো আৰু মোৰ গোটেইডাল মুখত ভৰাই চপিবও ধৰিলে ইমান ধুনীয়াকৈ চুপি দিছিল তাই মোৰ গোটেইকাল ৰঞ্জনাই গৈছিল এনেকৈয়ে তাই বহু সময় মোৰডাল চপি থাকিল ময়ো তাইক দৰ্জাখন লগ কৰি আহিব পাৰিম তাই মোক ছেফটিৰ পেকেট এটা দি পিন্ধি ল'বলৈ ক'লে আৰু দৰ্জা লগ কৰিবলৈ বুলি ক'লে যাওঁতে এটা নিজৰ কাপোৰ খুলি খুলি গৈ থাকিল লগ কৰি উভতি আহোঁতে গাত দেখিলোচোন একোৱেই নাই বগা বগা ডাঙৰ ডাঙৰ বুকুৰ সেই দুটা ওলমিছিল খোজকাঢ়ি আহোঁতে লৰি লৰি আহিছিল উলপীয়া ৰঙৰ পেণ্টটোৰ ভিতৰত তাতলকৈ নুন গজিছিল সেয়া ওপৰত জুলিকি আছিল তাই মোৰ ওচৰ পোৱা মই চকীৰ পৰা উঠি গৈ তাইক সাৱতি ধৰি লাহে লাহে আৰম্ভ কৰিলোঁ আৰু কুকুৰ দুটা চেপিও ধৰিলোঁ ডাঙৰ ডাঙৰ সেই দুটা কোমল আছিল মই মোহাৰি থাকিলোঁ তাইক এইবাৰ দাঙি দাঙি বিচনাত শুৱাই দিলোঁ আৰু পেণ্টটোৰ ওপৰৰ পৰাই নুনুমইনাখন চেপিবলৈ ধৰিলোঁ তাই পেণ্টটো খুলি দিলোঁ মই পিক অলপ লগাই চিভা ভৰাই চিলিকিলোঁ যিহেতু উত্তেজনা উঠি আছিল নুনুমইনাখন তাইৰ পানীৰে ভিজি আছিল ভিজাখনে মোৰ চেলেক পাই কোনো কোনো শব্দ হ'বলৈ ধৰিলে তাই মোৰ মুখৰ ওপৰত নোলুমইনাখন হেঁচা মাৰি ধৰি মোক সুবিধা কৰি দিম চিলিকি থাকোঁতে বিজলোৱা পানীবোৰ বৈ আহিলোঁ তাইৰ নোলুমইনাৰ পৰা গোট গোটেই গালে মুখে পানী হৈ গ'ল মই চিলিকি চিলিকি খাই থাকোঁ এইবাৰ তাইক মোৰ ওপৰত উঠিব ক'লোঁ আৰু মোৰ সাত ইঞ্চিৰ ডাল তাইৰ নোলুমইনাখনত ভৰাই উঠা নমা কৰি থাকিলোঁ খুব ধুনীয়াকৈ দি আছিল নহবলগীয়া টুকুৰি টুকুৰি কোন হয় ইফালৰ পৰা মাত আহিল মই আকৌ পৰি মোৰ বুকু ধূপ ধূপ পৰিলো ভিতৰত বায়েকক দি আছো আৰু বাহিৰত ভনীয়েকে মাত লগাইছিল তাই উঠি আহিল আৰু ৰুমটোত পৰি থকা কাপোৰবোৰ লৈ বিচনাৰ চুপত লুকাই দিলে ময়ো কাপোৰ পিন্ধি দৰ্জাখন খুলিহে আচৰিত হৈ পৰিলোঁ নহয় পৰিজনী অপিন মোৰ কাষত আহিছে তাইক মই কেনেকৈ ৰখাওঁ তাইক কিবা কোৱাৰ আগতে তাই দৰ্জাখন ঠেলি দি মোৰ গাত লিপিট খাই গ'ল এতিয়া কি হ'ব অলৰেডি বিচনাখনত বাইক আছে আৰু এইজনীক মোৰ দুপাহ হ'ল সঁচাকৈ কি হল যদি জানিবলৈ মন আছে হয়েছে তেনে সেকেন্ড পার্টলেইট করাইজ এই চ্যানেলত আগবঢ়োৱা প্ৰতিটো ভিডিও হৈছে কাল্পনিক এই ভিডিঅটো কেৱল এণ্টাৰটেইনমেণ্টৰ বাবে বনোৱা হৈছে কোলেও যাতে নিজের গা গাতে নলয় নিজ ভিডিওই জন্নীপা এণ্টাৰটেইনমেণ্ট হেল্ল' ফ্ৰুক আপোনালোকে শুনি আছিলে আছামী ষ্ট'ৰী এই চেনেলত আগবঢ়োৱা প্ৰতিটো ষ্ট'ৰী হৈছে কাল্পনিক কেৱল মাত্ৰম আপোনালোকৰ মনোৰঞ্জনৰ বাবেহে এনেধৰণৰ ষ্ট'ৰী আগবঢ়োৱা হয় যদিহে ষ্টৰিটো ভাল লাগিলে লাইক শ্বেয়াৰ কমেণ্ট কৰিবলৈ নাপাহৰিব আৰু ফেচবুক পেজত চালে পেজখন ফ'ল' আৰু যদিহে আপুনি ইউটিউব চেনেলত চাই আছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ যাব আজিলৈ আহোঁ তেন্তে পুনৰবাৰ লগ পোৱাৰ প্ৰবিচাৰিব